কৰি আছে, এনেও মা ঘৰত নাই, তোকেই ফান চাতে দিব লাগিব মই। আহিব আকৌ পাতত চাগে বহুত চব্জি বিক্ৰী হৈছে হে, যা ঘৰলৈ যা, এনেকে তিৰোতা মানুহ ৰাতি বাপে ঘাটে ঘূৰি ফুৰিব নালাগে, আজিকালি দিন কালবোৰ এনে বৰ বেয়া হৈছে, আহিব যা ঘৰলৈ যা। ইয়াত পাতত এনেকে মূৰটো দুবাৰ থকাতকে ভিতৰলৈ লৈ যোৱা ভাল হ'ব নেকি? তই খৰচ বহন কৰিব নালাগে, সকলোবোৰ ময়ে কৰিম, কিন্তু মই মৰা নাই, তই মোক ভুল বুজিছ। তোমালোকে কণ্ঠাগত এখন নকৰিবাচোন, মই আছো নহয়, একো এটা হবলৈ নিদিওঁ। এতিয়া তোমালোকে ঘৰত তলা মাৰি পেলাই আমাৰ ঘৰলৈ যোৱাগে, যোৱা আৰু এতিয়া মই ৰাখিছো, যোৱা। তহঁতৰ দেউতাক নিজেই মাৰি আৰু তহঁতক ভাল দেখুৱাই
কৰিব। মই বহুত চেষ্টা কৰিও নোৱাৰিলো, সৰি। আজকে কোনো